আমি জানাই আছো এটা ব্রেকিং নিউজ, রূপৈহাটৰ পশ্চিম ফুটালজাৰত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। আৰু বিৰংকী অগ্নিকাণ্ডৰ জুই শিখাই চানি ধৰে বহুকেইটা বাসগৃহ আৰু ভস্মীভূত হৈ পৰিছে বহুকেইটা বাসগৃহ। আৰু অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হয় যদিও স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপন কৰে। ৰফিকুল ইছলাম নামৰ লোকজনৰ বাসগৃহত সংঘটিত এই ভয়ংকৰ অগ্নিকাণ্ড আৰু লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ৰফিকুল ইছলাম নামৰ ব্যক্তিজন। বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী। আমি পুনৰবাৰ জনাইছোঁ, ৰূপৈহাটৰ পশ্চিম ফুটালজাৰত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই অগ্নিকাণ্ডত বহুকেইটা বাসগৃহ ভস্মীভূত হৈছে। ৰফিকুল ইছলাম নামৰ ব্যক্তিজনৰ বাসগৃহতেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু ৰফিকুল ইছলাম নামৰ ব্যক্তিজন এই অগ্নিকাণ্ডত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। আৰু বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী। জুৰিয়াৰ পৰা নাজিমুদ্দিনৰ ৰিপৰ্ট, এনিটাইম 24। আমি জনাই আছো এটা ব্ৰেকিং নিউজ, ৰূপৈহাটৰ পশ্চিম ফুটালজাৰত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। আৰু বিধ্বংসী অগ্নিকাণ্ডৰ জুই শিখাই চানি ধৰে বহুকেইটা বাসগৃহ আৰু ভস্মীভূত হৈ পৰিছে বহুকেইটা বাসগৃহ। আৰু অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হয় যদিও স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপন কৰে। ৰফিকুল ইছলাম নামৰ লোকজনৰ বাসগৃহত সংঘটিত এই ভয়ংকৰ অগ্নিকাণ্ড আৰু লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ৰফিকুল ইছলাম নামৰ ব্যক্তিজন। বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী। আমি পুনৰবাৰ জনাইছোঁ, ৰূপৈহাটৰ পশ্চিম ফুটালজাৰত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই অগ্নিকাণ্ডত বহুকেইটা বাসগৃহ ভস্মীভূত হৈছে। ৰফিকুল ইছলাম নামৰ ব্যক্তিজনৰ বাসগৃহতেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু ৰফিকুল ইছলাম নামৰ ব্যক্তিজন এই অগ্নিকাণ্ডত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। আৰু বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী। জুৰিয়াৰ পৰা নাজিমুদ্দিনৰ ৰিপৰ্ট, এনিটাইম 24।